নমস্কার বরাক্তরঙ্গে আপনাদেরকে জানাই স্বাগত লকআউটের দ্বিতীয় দিনেও রাস্তাঘাট ও বাজার হাটে কিছু লোক পরিলক্ষিত হয় তাদেরকে বাড়িমুখী করতে পুলিশ বেদম লাঠি চার্জ করে তারপরও মানুষ রাস্তাঘাটে বের হচ্ছেন বলে বিভিন্ন মহল থেকে অভিযোগ করছি হিন্দুস্তান কো বাঁচানে কে লিয়ে হিন্দুস্তান কে হর নাগরিক কো বাঁচানে কে লিয়ে आपको बचाने के लिए आपके परिवार को बचाने के लिए आज रात 12 बजे से घरों से बाहर निकलने पर पूरी तरह पाबंदी लगाई जा रही है देश के हर राज्य को हर केंद्र शासित प्रदेश को हर जिले हर गांव, हर कस्बे हर गली मोहल्ले को अब लॉकडाउन किया जा रहा है ये एक तरह से कर्फ्यू ही है कोरोना महामारी के खिलाफ निर्णायक लड़ाई के लिए यह कदम अब बहुत आवश्यक है निश्चित तौर पर इन लॉकडाउन की एक आर्थिक कीमत देश को उठानी पड़ेगी लेकिन एक एक भारतीय के जीवन को बचाना आपके जीवन को बचाना आपके परिवार को बचाना इस समय मेरी भारत सरकार की देश की हर राज्य सरकार की हर स्थानीय निकाय की सबसे बड़ी प्राथमिकता है मैं संदेश दिखाना चाहता हूं कोरोना यानी कोई रोड पर ना निकलने कोरोना यानी कोई रोड पर ना निकले साथियों लॉकडाउन टू एनफोर्स कारण पुलिस जावतियों व्यवस्था ग्रहण कर আৰু এই ব্যৱস্থা গ্ৰহণ কৰোঁতে হয়তো পুলিচ কেতিয়াবা কঠোৰ হ'বলগীয়া হৈছে আৰু আমাৰ অসমত দেখা গৈছে অকণমান কঠোৰ নহ'লে এনেই দিয়া আদেশ কিছুমান মানি নলয় ৰাইজে গতিকে এইটো আমাৰ অনিচ্ছাকৃতভাৱেও আমি কঠোৰ যদি হ'বলগীয়া হৈছে ৰাইজে যাতে আমাৰ লগত এই ক্ষেত্ৰত সহযোগিতা কৰে কাৰণ ডিজাষ্টাৰ মেনেজমেণ্ট এক্ট যিখন এক্টৰ অধীনত এই লকডাউনটো কৰা হৈছে এইখন এক্ট আমি মনত পৰা অৱস্থাতে প্ৰথম ব্যৱহৃত হৈছে এয়া প্ৰথম ব্যৱহাৰ হৈছে গতিকে এইখন লাগু কৰিবৰ কাৰণে প্ৰণয়ন কৰাৰ পিছত একচুৱেলি লাগু কৰিবৰ কাৰণে ইয়াৰ যিখিনি প্ৰভিজন সেইখিনি ৰাইজে জনা উচিত যদি চৰকাৰে দিয়া আদেশ কোনোবাই অমান্য কৰে তেওঁক আমি এবছৰলৈ জেইল দিব পাৰোঁ ইমিডিয়েট ধৰি পেলাই নন বেইলেবল কেছত তাৰোপৰি মিছা কথা ক'লে ছ'চিয়েল মিডিয়াত বা যিকোনো হোৱাটছআপতে কওক ফেচবুকতে কওক বা এনেকুৱা ধৰণৰ কথাত কিছুমানে এনেই এনেই কথা কিছুমান তাত উল্লেখ কৰে আৰু ৰাইজৰ মাজত কেতবোৰ সমস্যাৰ সৃষ্টি কৰে কাৰণ মিছা খবৰ ভুৱা প্ৰচাৰ কেতিয়াবা চলোৱাৰ এটা প্ৰৱণতা দেখা যায় মই তেওঁলোকক সতৰ্ক কৰি দিছো তেনেধৰণৰ ব্যক্তিক তেওঁলোক কেৱল আই টি এক্টতে নহয় তেওঁলোক এতিয়া এইখন এক্টৰ অধীনতো তেওঁলোক আহিব আৰু তেওঁলোক বিপদত পৰিব পাৰে আৰু তেওঁলোকৰ পৰিয়ালৰো অসুবিধা হ'ব পাৰে কাৰণ এই ক্ষেত্ৰত আমি এইটো নোহোৱাটো বিচাৰিছোঁ অসমৰ মানুহৰ এই সুস্থ নাগৰিকৰূপে এক দায়িত্বশীল নাগৰিকৰূপে আপনারাও যে এই লকডাউনের আহ্বান ওটাতে আমাদেরকে সহযোগ করবে আপনাদের চিন্তা করতে হবেন না কেননা আমাদের জেলায় যে স্টক ওই স্টক এসেন্সিয়াল কমোটিসের স্টক মজুদ আছে সবসময় আমরা আপনাদের কাছে আসি